এলাকায় আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নহি টিভিএফ আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নহি বচেগা আর জুনিয়র হরলি ফ্রাইডিজ এন্টারটেইনমেন্টস প্রেজেন্স ও গৰখিয়া ও গৰখিয়া গৰু নৰখক কিয় ৰান্ধনীয়ে যে ভাত নিদিয়ে মনো ৰখিম কিয় ও ৰান্ধনী ভাত নিদিয় কিয় খৰিকটীয়ে যে খৰি নিদিয়ে মনো ৰান্ধিম কিয় মাৰি বহি আছে কিবা এটা কবা নৰে অ হয় হয় মোৰ দৃষ্টিত যে তুমি বহুত সৎ মই কৈছো খুৰাক হয় হয় কৈছে কৈছে মো চলি এটাৰ লগত বিয়া হম বুলি মস্ত আশা পালি আছো চলি ইফালে তাও দি আছে মোৰ ডাইৰেক্ট বিয়া নহওঁ বুলি কৈ দিয়াটো ভাল হব না কি খুৰা আপনি যে মোক মাতি আহিছিল কিবা কব নাকি এ নাই আৰু এনেই আৰু কথা বতৰা পাতিম বুলিহে কিবা কয় যদি কব পাৰিবা তো কম মানে কথা হল কি কি হাৰিতা বাৰান্দাত গেৰি মাৰি মানুহ নাই এনাই আ বাৰান্দাত থিয়া হৈ তুমি আসনা গেলা আন্দাজ ললো তাৰপিছত একে আহিলো অ খুৰাই বোলে কিবা কব অ খুৰা ক কম মানে কব পাৰিবা তো অ জয়া আৰু মই বিৰত লগ দিগদাৰি হয়ে যদি মই বাইরত যাও দক ও নাই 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 একো ঠিক নাই না হাসু না হা বাহ কথা হল কি জানা আমার বাবার বিয়ে এখন নহার কারণে মোর বড় টেনশন বয়া না পহুরা আপনার বাবার জিন্দেগীত বিয়া ন না কি কো আজয়া নহয় মানে হবাও পারে কিন্তু বহুত কঠিন কিউ তেনে কে কলা তোমালকে পুতেরে গতে কইনা সাউতে দরকিনা মাছৰ কাটা বাছা দিছি দরকিনা মাছৰ কাটা বাছি দেখলি কইনা সব লাষ্টৰ শেষত ফুচ ফাব জয়াই কি ক সেইটো কাম যদি পূৰা হলা হৈ বিয়াখন হৈয়ে গেল ঐ বুধেৰা যি ছাগালৰ লগত বিয়া পাতিলো মুৰা মুৰি সময়ত চুটিয়াদা আহি বিয়াখন আলিমুলি কৰি নিদিলা সঁচাই নাজনি খুৰা নেজানো অ বহুতকে দেখাইছি সপানটো বুধেদা চুটিয়াদা চবে দেখিছি সপানটো বুধেদাই বিয়া নকৰিলি চুটিয়াদাৰ বিয়া নহয় কি কোৱাহে বাহিৰত বহু সময় ধৰি কিয় বহি আছে ভিতৰত বহিবলৈ সুবিধা নাথাকিলেতো বাহিৰতে বহিব লাগিব ভিতৰৰ সুবিধা কি হ'ল জয়া আৰু ৰীতা দুইজনী সোমাই লৈ খুৰাৰ লগৰ ৰুদ্ধদাৰ বৈঠকত মিলিত হৈছে কি বা ইমান কথা পাতে পুতেকৰ বিয়া নোহোৱাৰ বাবে খুৰাটো একদম পাগল হৈ আছে ছোৱালী বিচাৰি একেবাৰে হাহাকাৰ কৰি ফুৰিছে যেন উশাহতে বিয়াখন পাতি দিব ইয়াই জয়া আৰু ৰীতাৰ লগত কথা পাতি খুৰাৰ কি ডাল লাভ হ'ব কিবা লাভ হ'ব পাৰে আকৌ লাভ নহয় দুয়ো কিবা ছোৱালী সম্বাদ দিবও পাৰে মুঠে নেদে ৰীতাই হাতৰ গোঠাৰ ভৰিত মাৰব চাবা গেলি দূৰে কোনোবাটো দাদাৰ লগত বিয়া হ'ব পাৰে অ জয়াৰ বিয়া আলি আপোনাৰ লগতে হ'ব নহ'লে নহয় ৰীতাই মন কৰিলে দাদাৰ লগতে বিয়া হ'ব পাৰে কিন্তু দাদাইতো ৰীতাক বিয়া নকৰে এ খুৰা ৰীতাই আৰু জয়াৰ লগত কথা পাতি পানীত ঘাহান হৈছে সেইটো অৱশ্যে হয় হয় মানে হয়ে অ দাদা আপনি খুড়াক যায় কক পানীত ঘাহে লাভ নাই বেকার সুমাই নষ্ট করা আনে হব কি হে ঘুরি আইলাক দেখুন দোস্তি কলে গল এ ভিতরত নেওতা মাতি আছে কি অ এই চুটিয়া মাছৰে আঠৰ ভাগটো মাতপা দেউতে নল্লাক না ইতা সেই পবিত্ৰ জীয়েকৰ পৰা নেওতা আনি তাকে মাতি আছে ইছ ৰাম শুনক দোস্তিক গুৱাহাটীলৈ নিয়াৰ এটা বুদ্ধি উলিয়াইছোঁ মানে চুটিয়া আৰু মই বহুত সময় আলোচনা কৰি বুদ্ধিটো উলিয়াই পেলালোঁ
সেইমতে কিন্তু এটা কাম করব লাগিব কি হে আপুনি অভিনয় করব লাগিব কি হর অভিনয় হে বুকুখন বিখুয়া বলি আপুনি দুবারমান মাটিত পড়ি দিব লাগিব হাও তিতে কি হব আপোনাক ডাক্তার তালে নিয়ার সলরে তুষ্টিক গুহাটি লৈ যাম ও বইয়া নহয় তো কথাটো আঠে দুয়ে দ আঠে তিনি এঘাৰ আঠে চাৰিয়ে বাৰ আঠে চাৰিয়ে বাৰ ধৰা কিয় ধৰা সোধা যোগ বেয়োগ পূৰণ হৰণ যি সোধা সোধা চব মুখস্থ আছে আইঅ মল্লু দক মই আইঅ কি হৈছে হে বুকখান গোটেই হান মাৰি ধৰিছে আইঅ অ গোটেই ৰবা পাৰা নাই অ ভগৱান হাৰ্টৰ প্ৰব্লেম নেকি হে কিহৰ প্ৰব্লেম কবা নৰু দক আইঅ মই গম পাইছো বায়ু দুখ বুজিছা ৰবা ৰবা চব ঠিক হৈ যাব এই নহৰু পূৰা চুবাই মাৰিলে চব ঠিক হৈ যাব আনি আছো আপোনাৰ অভিনয়টো কম হৈছে হৈ উখায় যে খুন্দা মাৰি ধৰে তেনেকৈ অভিনয় কৰিবলৈ হ'ব নানকি দিলি লাগি যাওক অ কি আৰ ইচ্ছা অ মই যি কামে নকৰো পৰৰ ভালেই হয় পৰৰ কি ভাল হ'ল এই ৰিতা যি কি ন ও এইবার কিন্তু জয়ার কপাল ফুলি যাব পারে দা কেহা ও কি কপাল ফুলে বুদে দাই খুড়ার কথা শুনে না শুনে শ্রদ্ধা ভক্তি করে না খুড়া দেও বলি আকা লগে ফুরে দুখুন ও মস্ত লগান দইউ লগান হলি হবার নয় বাপা কুতা খান হবা লাগব কিয়া ও বুদে দার বিয়া নহলি সুতিয়া মাস্টারের বিয়া নহয় বলি বুড়ার ব্রেইন থুমে দিয়ে আইসু ইটা যদি বুদে দাক বিয়ার কারণে জোর দে জয়ার কপাল ফুলিল বুদে দা বিয়া নক্রয় হা চা খাবার রবা এই ফুটা খাই দিয়াচোন খাই দিয়া মাৰ ফুটা গুচাই আছো ৰবা ঐ দোস্তি এই লৈ পেলাম বুজিছা কি লোৱা এই ডাক্তৰৰ এপইণ্টমেণ্টটো আমাৰ মানে এই হেৰিহে এই এই তালুকদাৰ ডাক্তৰ যে ধৰিব পাৰিছেনে তালুকদাৰ তালুকদাৰটো ধেৰ থাকে নহয় ঐ তালুকদাৰ বোলোতে আমাৰ এই এই হৰা এই ৰাতি যে আকাশত ওলাই কেতিয়াবা গ'ল কেতিয়াবা এই এনেকুৱা অ' চন্দ্ৰৰ কথা কৈছা চন্দ্ৰ ছাৰ ল'ৰাটোৰ কথা কৈছোঁ অ' অমল অমল ডাক্তৰৰ কথা কৈছা তুমি হৈৰা সি মোৰ ষ্টুডেণ্ট আছিলে আমাৰখন স্কুলত পঢ়াহে বৰ ভাল ডাক্তৰ অঁ মই আকৌ চব আমাৰ টাইম খাই দেখোঁ হ'ল ভালটো হৈৰা তোমাৰ হ'ল ডায়েবেটিছৰ প্ৰব্লেম তেখেতৰ হ'ল আকৌ হাৰ্টৰ প্ৰব্লেম বাপ্পা অ' অ' বিদ্যাবাৰী ৰচি আপোনালোকে বহক মই অলপ বাগান দিওঁ এইবিলাক খাই দিয়া লওঁ আৰু খাই দিয়া খাই দিয়া অ দোস্তি হাৰ্টটো কিন্তু সাংঘাতিক বস্তু দেই হাৰ্টটো ন এই এইফালে থাকে শুনা কোৱা গুৱাহাটীত দেখুৱাব লাগিব কিন্তু অৱশ্যে বিবেচনাটো তোমাৰ মই গৈ থাকোঁ দিয়া অঁ গৈ থাকা নামান কথাতে মোক গালি দিছি আৰু ঘুমেছি এই একঘেয়েমি গেলাত আপনার বয়া লাগা নাই সর মারি দিমে ঠাট্টা করে কথা কবা নাইবি মই ঘুমে থাকো ঘুমে বহি খাও বিবাহর যোগাযোগ স্বাস্থ্যর মধ্যম বিবাহ যোগাযোগ স্বাস্থ্যর মধ্যম নাওমান মুটু ঘুরে থাকা আনুছি আচ্ছা আপনার বিষ রাখি হই না জয়া মন চন গিলে কিবা ভালে লাগা নাই হা কিয় হে বৌ জীৱনটো কিবা একঘেয়েমিয়ান হৈ গৈছে কিহৰ একঘেয়ামি হে বৌ পুৱা উঠা ৰান্ধা বাঢ়া কৰা খ সোমাই সুবিধা মিলি মায়ৰ গালি খ
কেতবা রাগ উঠলি আকাখরা উল্টাকে ক হুমায় হুমায় মাইদি আর গেলি মনত করা এগলাখান আগে আমি জীবন নহয়েছি হেফলোর পেরে ভাবি চাবা গেলি হয়ও তো হে বউ হেফলে এফলে জয়ার পারে না সকে হাং হেনায় দেখা পাবা আজয়া কি কথা পাতি আছে মাইহান ও বোর বলে মন চন বয়া হয়ে আছে কিয় বরি মোরে আকলাই না আপনারও হবা লাগছিল কি একঘেয়েমি আন দিনটো ঘুমেছি শেৱালি এত তাত যাই বইছি কেতবা ম খেদি খেদি বারেন্দাতে হাইমে হেমে বইছি চাহে ভাতে খাইছি নামান কথাতে মোক গালি দিছি আৰু ঘুমেছি এই একঘেয়েমি গেলাত আপনার বয়া লাগা নাই চর মারি দিমে হাত্তা করে কথা কবা নাইভি মই ঘুমে থাকো ঘুমে বহি খাও তো গালি পারু হুম এ সজয়া খুচা কথা কর স্থান নাই মার খাবা চর খাবা ঘুরি খাবা মো অসভ্য কারণে খুচা কথা গিলা কই থাকো এ মই রাত ভেজাও দে এতে থাকলে এখন কাজিয়াহে লাগবো আব্রা ভাউধুরি হানি হানি কথা কত অস্তাদ বস্তু আছে তাই তাইর কথা শুনলি মরা মানুহ ভেদ দি উঠব আবেরি কবার পলি কি হব দোক্তা সমানে আবেরি তহঁতক মই বিৰাট বেয়া পাইছোঁ আও ইমান ডাঙৰ কথা এটা মোৰ পৰা লুকুৱা তহঁতে কি কথা নোখোৱাই দুৱাই তই বিয়া নকৰালে বৰলাৰ বিয়া নোহোৱা কথা তোৰ আৰু ছাগলীজনী আধৰুৱা বিয়াখনৰ কথা এইবোৰে আৰু সময় সুবিধা পালে কম বুলি ভাবি আছিলোঁ সময় আৰু সুবিধা কৰিবই নোৱাৰিলি নহয়নে সময় হ'লে সুবিধা নহয় সুবিধা হ'লে আকৌ সময় নহয় এনেকেই গৈছে আৰু কথাবোৰ মানে কি মই শিৱসাগৰলৈ যাব পৰা নাই যে আৰু এইবোৰ কথা অভাৰ টেলিফোন ক'বও নোৱাৰি তাকেহে ক'লো এতিয়া কি ভাবিছ ভাবিবলৈ আৰু কিটো আছে বৰলাৰ বিয়াখন হ'ব লাগে সেইটোৱে মূল কথা তোৰ বিয়াখন নহ'লে যে বৰলাৰ বিয়া নহয় মই গম পাই গ'লো এইবোৰ মিছা কথা বৰলাই কৈছে এইবোৰ হেনো গোটেই অন্ধবিশ্বাস তাৰ কথা তাৰ কথা ৰজা বিক্ৰমাদিত্য ৰাণীৰ দৰে কি ৰজা বিক্ৰমাদিত্য ৰাণীৰ দৰে ৰজা বিক্ৰমাদিত্য ভ্ৰমণলৈ গৈছে এখন প্ৰকাণ্ড পথাৰ সৰিয়হ ফুলেৰে ভৰা সৰিয়হডৰাৰ মাজত এজনী ধুনীয়া গাভৰু দেখিলে ৰজাই সুধিলে তুমি কোন গাভৰুজনীয়ে ক'লে এই খেতিডৰাৰ খেতিয়কজনৰে মই ছোৱালী গাভৰুজনীক ৰজাই বিয়া কৰাই ৰাণী কৰিলে তাৰপিছত দুবছৰমান পিছত ৰজা ৰাণী শহুৰকে ঘৰলৈ আহিল সেই সৰিয়হ ফুলবোৰ দেখি ৰাণীয়ে সুধিলে মহাৰাজ এইবোৰ কি ফুল অ ৰাণী হৈ তাৰমানে আগৰ জীৱনটোৰ কথা পাহৰি গ'ল অঁ আমাৰ বৰলাৰ কথাও সেইটোৱে হৈছে গাঁৱতেই ডাঙৰ হৈ আহি গাঁৱলীয়া কথাবোৰ পাহৰি গৈছে বিশ্বাস নকৰে চব কথা অন্ধবিশ্বাস বুলি উৰুৱাই দিয়ে নহ'ব দেই কথাবোৰ নতুনকৈ চিন্তা কৰিবৰ হ'ল চাওঁ বন্ধু কি কৰিছে নাই এনেই ওপৰৰ ওপৰত পেপাৰখন চাই আছো মোৰ ৰাশি ফলত কি আছে চাকচোন কিনো তোমাৰ ৰাশি কুস্তিৰ নাম কামিনী কলি মিথুন ৰাশি হ'ব মিথুন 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 এইটো মিথুন বিবাহৰ যোগাযোগ স্বাস্থ্যৰ মধ্যম বিবাহৰ যোগাযোগ স্বাস্থ্যৰ মধ্যম নাওমান মুখটো ঘূৰে থকা হৈছি আচ্ছা আপোনাৰ বিষ ৰাখি হয় না হয় চাকচোন কি লেখাই আছে এ মই এইবোৰ বিশ্বাস নকৰোঁ বিশ্বাস কৰিব নালাগে এনাই চাকচোন প্লিজ চাকহে বন্ধু প্ৰণয়ৰ যুগ ব্যৱসায়ত অশুভ এ এইবোৰ মই সমূলি বিশ্বাস নকৰোঁ দেই ও গতাই অবিশ্বাস কৰিব নোৱাৰে আজি ফুলি যাবও পাৰে ফুললি আপোনাৰো ফুলব মোৰো ফুলব কি ৰাখি ফলে ও খুৰাই আজি মোৰ লগত বহুত সময় কথা পাতিলা মোৰ মোটামুটি ফুলি গেল কি ফুলি গেল মোৰতো নাওমান বিয় আন হৈ আছে হ'বই স্বাস্থ্যৰ মধ্যম না আৰু এটা লাইন আছিল বিবাহৰ যোগাযোগ খুৰাই মোৰ বিবাহৰ যোগাযোগ কৈছিয়ে আমাৰ খোৱা দে অ
ও পিঠে গলে সোয়ালি বিচাই না পায় এটা তোমালে দরা বিচাই পুইছে হে মুক গেলি নহয় হে ভাইজা পুতাকক গেলি মুক কইনা চাইছি হয় নেকি কোন গতি যাক বুদেশ্বর হুকা ধরা ও বন্ধু অলপ চিন্তা করে চাব প্রণয়র যোগ আছে এজাক বৰষুণতে ডুবিল ঘেলঘেলীয়া পাৰাৰ যুৱক সংঘ ৰাজ্য চৰকাৰৰ পৰা কোনো ধৰণৰ সাহায্য নোপোৱা ঘেলঘেলীয়া পাৰাৰ যুৱক সংঘ এজাক বৰষুণতে ডুবিল এতিয়া বহুতো কিতাপ পত্ৰৰ লগতে কেৰম বোৰ্ড আদিও ধ্বংস হোৱাৰ আশংকা কৰা হৈছে অ সপানৰ কথা গোটাই অবিশ্বাস কৰিব নোৱাৰে সেইখিনি বিশ্বাস কৰিয়েইতো মই ছাগালৰ লগত বুধেশ্বৰৰ বিয়া পাতিব ওলাইছিলোঁ এই বুঢ়া দেহা জেজেৰা কৰি দিছোঁ অ তাৰমানে বিয়াৰ দিনা আপুনি আছিল কি আছিল হে ভাল গোটাই বিয়াখন কোনে পাতা বুলি ভাবছি মেইন মানুহ ময়েই আপোনাৰ পুতাকহে জটকুটৰ ঘাই কি ক'লে অ আপোনাৰ পুতাক আহিহে গোটেইখন জোতা বতা লগাই দিলাক আৰু যদি আধা ঘণ্টামান থাকিল হয় ফল কি দেৰি হোৱাৰ কথা ক'লে অ আপোনাৰ পুতাক অহা যদি আধা ঘণ্টা দেৰি কৰিলা হয় ছাগালে সেতি বুধেশ্বৰৰ বিয়া হৈ গেলা হয় আৰু ছাগালে সেতি বুধেশ্বৰৰ বিয়া হ'লি আপোনাৰ পুতাকো যি বিয়া হ'লা হয় খাটাং আৰু এবাৰ পাতক এইবাৰ মই থাকিম নহয় চাওঁচোন ই কেনেকৈ বিয়াত বাধা দিয়ে এই নৰে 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 সেই বুদ্ধিৰ জাৰ গেছি তা বেলেগ কিবা কৰক হেৰি কৰক এই বুধেশ্বৰ না সিদ্ধেশ্বৰ আৰু সঁচা সঁচিকৈ বিয়াখন কৰে নেদেখে ফল পাখণ্ডতে বিয়াৰ নামেই নুশুনে নহয় পুলিচনীজনীয়ে তাৰ মূৰটো খালে হোমৰগুৰিত বিয়াখন ভগা যেন হৈ মনত বৰ দুখ পালে হ'ব পাৰে হ'ব পাৰে থানাত দেখোন এটা বিয়া নহয় পুলিচনী আছে অ মাথা নামৰে কিয়া আপোনাৰ পুতাকৰ ভাগ্যত কি জানি পুলিচনীয়ে লেখা আছে ফল চলক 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 হেৰা হেৰা শুনিছানে হেৰা চাওঁ অকণমান এফালে আহাচোন হেৰা কিয় মাতছি হে অ বহা এই এই কোনোবা বহাচোন কি হ'ল এই দুই তিনিদিনত পঢ়িলে হ'ব পঢ়া মই এগলা পঢ়ি কি কৰিম হে এইবোৰ পঢ়ি কি কৰিবা কথা ক'বলৈ আহিছে হা চাওঁ পঢ়া ৰাজ্য চৰকাৰৰ পৰা কোনো ধৰণৰ সাহায্য নোপোৱাত ঘেলঘেলীয়া পাৰাৰ যুৱ সংঘ এজাক বৰষুণতে ডুবিল বহুত কিতাপ পত্ৰ আৰু লগতে কেৰাম বোৰ্ড আদি নষ্ট হৈ যোৱাৰ আশংকা কৰা গৈছে হল দক এতিয়া মই মুখস্থ মাতিম তুমি শুনিবা এজাক বৰষুণতে ডুবিল ঘেলঘেলীয়া পাৰাৰ যুৱক সংঘ ৰাজ্য চৰকাৰৰ পৰা কোনো ধৰণৰ সাহায্য নোপোৱা ঘেলঘেলীয়া পাৰাৰ যুৱক সংঘ এজাক বৰষুণতে ডুবিল এতিয়া বহুতো কিতাপ পত্ৰৰ লগতে কেৰম বোৰ্ড আদিও ধ্বংস হোৱাৰ আশংকা কৰা হৈছে উধৰ পৰা মুধলৈ খলখলীয়াকৈ মাতি দিলোঁ নহয় লাষ্ট পেপাৰ পলাইছে এতিয়া দেখিছে নহয় পেপাৰখনো তেনেহ'লে মই এতিয়া যাওঁ ভাল ভাল বেয়া নাপায় যদি কথা এষাৰ সোধোঁ সোধকচোন গাভৰু ছোৱালী দেখিবলৈ ইমান ধুনীয়া মৰম লগা কিন্তু বিয়া বাৰু কথা ভবা নাই নেকি
টাকায় আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ আব সমঝোতা নেহি টিভিএস আপাচি আরটিআর হিটফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা আর জুনিয়র হরলিক্স